নমস্কাৰ মই আপোনালোকৰ সন্মুখত অনুপম চক্ৰৱৰ্তী আপোনালোকে চাই আছে টাইম ইট বিহুৰ যি বিশ্ব ৰেকৰ্ড তাক সকলো অসমীয়াই সমৰ্থন কৰিছে কাৰণ নাচনি আৰু ঢুলীয়াৰ বাবে প্ৰথমবাৰৰ বাবে এক নতুন পৰিচয় স্থাপন হৈছে ঢুলীয়া আৰু নাচনিৰ এখন সুকীয়া মঞ্চ তৈয়াৰ হৈছে আৰু এনে এখন সুকীয়া মঞ্চ তৈয়াৰ হৈছে যিখন মঞ্চৰ পৰা সমগ্ৰ পৃথিৱীয়ে অসমৰ বিহু নাচ সম্পৰ্কে আৰু বেছি ভালকৈ ধাৰণা কৰিব পাৰিব এই বিশ্ব ৰেকৰ্ডৰ অচিলাৰে সমগ্ৰ ভাৰতবৰ্ষৰ বৈদ্যুতিন মাধ্যম তথা আন্তঃৰাষ্ট্ৰীয় কেইবাটাও বৈদ্যুতিন মাধ্যমত বিহু প্ৰদৰ্শিত হ'ব গতিকে ঢুলীয়া 10,000 ঢুলীয়া আৰু নাচনিৰে সম্পূৰ্ণ হৈ থকা এই বিশ্ব ৰেকৰ্ড অসমীয়াৰ নিশ্চিতভাৱে স্বাভিমান এয়া চৰকাৰৰ ভাল পদক্ষেপ কিন্তু এই ভাল পদক্ষেপৰ লগে লগে এটা চৰকাৰীভাৱে লোৱা পদক্ষেপ নিশ্চিতভাৱে সমালোচনা কৰিবলগীয়া সেয়া হৈছে 7 দিনৰ যি বিহু সেই বিহু চৰকাৰীকৰণ ইতিমধ্যে চৰকাৰে ঘোষণা কৰিছে অহা বছৰৰ পৰা এই বছৰ নহয় অহা বছৰৰ পৰা ৰাজ্য চৰকাৰে জিলাই জিলাই চৰকাৰীভাৱে পালন কৰিব 7 বিহু 7 বিহু মানে কি কি আপোনালোকে জানে পৰম্পৰাগতভাৱে কেইবাটাও বিভিন্ন স্থানত বিভিন্ন নামেৰে প্ৰকাশিত হয় কিন্তু সমগ্ৰ অসমত 7 বিহু আমি 7 দিনীয়া বহাগ বিহু আমি পালন কৰোঁ বা স্ক্ৰীণত দেখুৱাই ল'ব বিচাৰিছোঁ তাৰ কিছু দৃশ্য যি দৃশ্য আপোনালোকে নিশ্চিত হ'ব যে উজনি নামনি উত্তৰ অসম মধ্য অসম সকলোতেই 7 দিনেই বিহু উৎসৱ পালন কৰোঁ কেৱল নামসমূহ কেতিয়াবা পৃথক পৃথক কিন্তু আমি পালন কৰোঁ আমি পোনপ্ৰথমে আপোনালোকৰ স্ক্ৰীণত সেই দৃশ্য দেখুৱাই ল'ব পাৰিছোঁ কি কি কথা বহাগ বিহুক কৰা হ'ব চৰকাৰীকৰণ অহা বছৰৰ পৰা বহাগ বিহুক কৰা হ'ব চৰকাৰীকৰণ 7 দিনীয়া বহাগ বিহুক জিলাই জিলাই পাতিব চৰকাৰে 7 দিনীয়া বহাগ বিহুক জিলাই জিলাই পাতিব চৰকাৰে চৰকাৰে সিদ্ধান্ত লৈছে গৰু বিহু মানুহ বিহু গোহাঁই বিহু তাঁতৰ বিহু নাঙলৰ বিহু জীয়ৰী বা চেনেহী বিহু আৰু চেৰা বিহু আমি জানো নামসমূহ ভিন্ন অঞ্চলত ভিন্ন ধৰণৰ হ'ব পাৰে এতিয়া এই বিহু ৰক্ষা কৰাৰ দায়িত্ব লৈছে এতিয়া চৰকাৰে চৰকাৰ আৰু ক'ত নোসোমায় প্ৰশ্ন বহুতৰে সামাজিক মাধ্যমত সাংঘাতিক চৰ্চা হৈছে এই বিষয়টো যে চৰকাৰ ক'ত নোসোমায় ক'ত নোসোমায় চৰকাৰ যতা ততে চৰকাৰক বিচাৰি পোৱা যায় চমক দিবলৈ সকলো বিষয়তে চৰকাৰ সোমোৱাৰ অভিযোগ সকলোৰে বহু লোকে কৈছে যে চমক দিয়াৰ অৰ্থে চৰকাৰে হঠাৎ আন কিছুমান ঠাইত সোমাই যায় জ্যোতি বিষ্ণুৰ মৃত্যুৰ দিনো চৰকাৰে পাতে মন কৰিব আপোনালোকে জ্যোতি বিষ্ণুৰ মৃত্যুৰ দিনো মৃত্যুৰ যি দিৱস চৰকাৰে পাতে পিছে আজিৰ তাৰিখত শিল্পী দিৱস ৰাভা দিৱসৰ অৱস্থা কি আপুনিও জানে আৰু সেই স্থলসমূহৰ কি অৱস্থা হৈছে সেয়া আপোনালোকেও জানে সুধাকণ্ঠৰ মৃত্যুৰ পিছতে স্মৃতি দিৱস আয়োজনৰ বাবে উঠি পৰি লাগিছিল চৰকাৰ মানুহৰ আৱেগ আছিল সেই সময়ত সেই আৱেগৰ জোৱাৰত চৰকাৰে পাতিছিল কিন্তু বিগত 3 বছৰ ধৰি সুধাকণ্ঠৰ স্মৃতি দিৱসৰ চৰকাৰী অনুষ্ঠানৰ অৱস্থা অতি পয়া লগা অতি বেয়া অৱস্থা আনহে নালাগে খোদ জালুকবাৰীৰ সমাধি ক্ষেত্ৰতে মৃত্যুৰ দিনটোত নিমাওমাও পৰিৱেশ সুধাকণ্ঠৰ মৃত্যুৰ দিনটোত এইবাৰ দেখা গ'ল সমাধি ক্ষেত্ৰত নিমাওমাও পৰিৱেশ স্পষ্ট হৈছিল বিহু অসমৰ লোক সংস্কৃতি অসমীয়াই নিজা স্বাভিমানেৰে বিহু পাতি আহিছে বা পাতি আহিব 7 দিন বিভিন্ন নামেৰে উৎসৰ্গিত আৰু সেয়া বিহু পাতি আহিছে অসমত এই বিহুত চৰকাৰ সোমোৱাৰ যুক্তি ক'ত এক ডাঙৰ প্ৰশ্ন জিলাই জিলাই চৰকাৰে বিহু কিয় পাতিবলগীয়া হ'ল কি বুজাব বিচাৰিছে অহা বছৰৰ পৰা বহাগ বিহু কৰা হ'ব চৰকাৰীকৰণ প্ৰিয় দৰ্শক বহাগ বিহু মানুহৰ স্বাভিমান বহাগ বিহু আমাৰ লোক সংস্কৃতিৰ সম্বল 7 দিন আমি বহাগ বিহু পালন কৰোঁ আৰু 7 দিন আমি পৃথকে পৃথকে বহাগ বিহু পালন কৰোঁ বহাগ বিহু সম্পৰ্কত চান্দা সংস্কৃতি সুৰাপানৰ পৰা আঁতৰত চৰকাৰে এইবিলাক ভাল কাম কৰিছে কিন্তু 7 দিন বহাগ বিহু চৰকাৰে কিয় পালন কৰিব লাগে চৰকাৰে জিলাই জিলাই চৰকাৰীকৰণ কৰি বহাগ বিহু পালন কৰাৰ যুক্তি ক'ত জ্যোতি বিষ্ণু ফণী শৰ্মা আনকি ডক্টৰ ভূপেন হাজৰিকাৰ স্মৃতি দিৱসো সেই সময়ত খুব আয়োজন কৰিছিল ফলাফল কি দেখিলোঁ তেজপুৰত এতিয়াও পকীৰ কি দুৰৱস্থা আপোনালোকে দেখিবলৈ সক্ষম হ'ব জালুকবাৰীত এতিয়াও চলি আছে নিমাওমাও পৰিৱেশ অনুষ্ঠানৰ চমক দিবলৈ অনুষ্ঠান এটাৰ আয়োজন কৰে দিৱস পাতে কিন্তু এটা সময়ত দেখা যায় সেই দিৱসক চৰকাৰেই যথেষ্ট অৱহেলা কৰি চলে এনে পৰিৱেশ আৰু পৰিস্থিতিত এটা সময়ত যদি বিহু 7 দিন তেওঁলোকে পালন কৰিবলগীয়া হয় চৰকাৰে জনসাধাৰণ তাৰ পৰা আঁতৰি আহিব নেকি ইতিমধ্যে চৰকাৰে বহাগ বিহু উদযাপনৰ বাবে 2 লাখ টকাকৈ বিভিন্ন
বিভিন্ন সমিতিসমূহক দিছে, আপোনালোকে গম পায় যে চান্দা সংস্কৃতি বন্ধ হ'ব লাগে, ঠিক আছে, ভাল কথা। কিন্তু জিলাই জিলাই সাত দিন ধৰি চৰকাৰে বিহু পালন কৰাৰ কি যুক্তি থাকিব পাৰে? চৰকাৰীকৰণ কৰাৰ প্ৰক্ৰিয়া কিয় সকলোতে সকলো বস্তুকে গ্ৰহগ্ৰাহে গিলাৰ এটা মানসিকতা এইখন বিজেপি চৰকাৰে কিয় লৈছে আমি ভাবি পোৱা নাই। এয়া লোক সংস্কৃতি ৰাইজৰ মাজত এৰি দিব লাগে, ৰাইজে নিজাববীয়া ধৰণে নিজৰ নিজৰ ধৰণে বিভিন্ন অঞ্চল বিশেষে তেওঁলোকে বিহু পাতিব। ক'ৰবাত যদি চেৰা বিহু, ক'ৰবাত নামটো আন পৃথক হ'ব পাৰে, ক'ৰবাত যদি গোসাঁই বিহু নামটো পৃথক হ'ব পাৰে। বিভিন্ন সংস্কৃতিৰে সমৃদ্ধ অসমীয়া জনজীৱন, ইয়াত ভিন্ন সংস্কৃতিয়ে যেনে বড়ো আছে, যেনে মিচিং আছে, ঠিক তেনে দেউৰী সংস্কৃতি আছে, সকলো সংস্কৃতিয়ে নিজাববীয়াকৈ আমাৰ ইয়াত বিহু পাতে। ইয়াত চৰকাৰে যেতিয়া চৰকাৰীকৰণ কৰিব তেতিয়া আন কিছুমান বাদ পৰি যাব, আন কিছু কথাহে ইয়াত স্থাপিত হ'ব, এনেকুৱা ধৰণৰ প্ৰক্ৰিয়া হ'ব। আমাৰ জনজীৱনত জনসংস্কৃতিত ই এক সমস্যাৰ সৃষ্টি কৰিব। সেইবাবে চৰকাৰে সাত দিন বিহু পতাৰ কোনো যুক্তি নাই। সাত দিন ৰাইজক আহ্বান জনাব লাগে যে সাত দিন বিহু পাতক, আমি সকলোৱে আনন্দ কৰক, ফূৰ্তি কৰক, ঠিক আছে। কিন্তু চৰকাৰীকৰণ সকলো সময়তে হ'ব নোৱাৰে। এই চৰকাৰীকৰণৰ বিৰুদ্ধে আমি ভাবোঁ এতিয়াই প্ৰতিবাদ কৰিব লাগে, কাৰণ বিহু চৰকাৰৰ পকেটত সোমালে আন আৰু একো নাথাকিব। এই সম্পৰ্কে ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক বিশেষ বক্তব্য দাঙি ধৰিছিল। মই আপোনালোকক এই চৰকাৰীকৰণৰ এই প্ৰসংগটোক লৈ সাত দিন বিহু কেনেকৈ পালন কৰিব সেই সম্পৰ্কীয় কথা বতৰাখিনি আপোনালোকৰ সন্মুখলৈ মই আগবঢ়াইছোঁ। চিভিল ছচাইটিৰ মানুহক ৰাইজক লৈ এখন সাত বিহু উদযাপন সমিতি কৰিব আৰু তাৰ গোটেই বৰঙণি ৰাজ্য চৰকাৰে দিব। দি পেলাই আমি সাত বিহুটো ট্ৰেডিশ্যনেল বিহুটো পাতিম। যেনেকৈ গৰু বিহুৰ দিনা ৰাতিপুৱা গৰু ধোৱাৰ পৰা গৰু জাপ দিয়ালৈকে গোটেই কামখিনি আমি কৰিম, যাতে আমাৰ ডেকা নতুন প্ৰজন্মই বিহুটো এজিটিছ ৰূপত দেখা পায়। মঞ্চ বিহুটো বেলেগ, কিন্তু সাত বিহুটো আমি পাতিম। গুৱাহাটীতো সৰু সজাইতে পাতিম, শিৱসাগৰত ৰংঘৰত পাতিম, বাকী জেগাতো ঐতিহাসিক স্থানবিলাকত প্ৰত্যেকখন জিলাতে পাতিম। আমি প্ৰত্যেকখন জিলাতে চিভিল ছচাইটিৰ মানুহক ৰাইজক লৈ এখন সাত বিহু উদযাপন সমিতি কৰিম আৰু তাৰ গোটেই বৰঙণি ৰাজ্য চৰকাৰে দিব। দি পেলাই আমি সাত বিহুটো ট্ৰেডিশ্যনেল বিহুটো পাতিম। যেনেকৈ গৰু বিহুৰ দিনা ৰাতিপুৱা গৰু ধোৱাৰ পৰা গৰু জাপ দিয়ালৈকে গোটেই কামখিনি আমি কৰিম, যাতে আমাৰ ডেকা নতুন প্ৰজন্মই বিহুটো এজিটিছ ৰূপত দেখা পায়। মঞ্চ বিহুটো বেলেগ, কিন্তু সাত বিহুটো আমি পাতিম। গুৱাহাটীতো সৰু সজাইতে পাতিম, শিৱসাগৰত ৰংঘৰত পাতিম, বাকী জেগাতো ঐতিহাসিক স্থানবিলাকত প্ৰত্যেকখন জিলাতে পাতিম।